নমস্কার বন্ধু বান্ধৱীসকল, নতুন এটা ভিডিঅ'তে আপোনালোকক স্বাগতম জনাইছোঁ ডিজি জ্ঞানলৈ। আজিৰ এই ভিডিঅ'টোত আমি আলোচনা কৰিবলৈ ওলাইছোঁ এটা অতিকে গুৰুত্বপূৰ্ণ বিষয়। আমি সকলোৱে জানো বা বিভিন্ন মাধ্যমত এই সম্পৰ্কে চৰ্চা চলিছে যে পূজাৰ পূৰ্বেই আছাম ডিষ্ট্ৰিক্ট ৰিক্ৰুইটমেণ্ট এক্সামৰ যি গ্ৰেড ফ'ৰৰ পৰীক্ষা অনুষ্ঠিত হৈছিলে তাৰ ফলাফল ঘোষণা কৰা হ'ব। গতিকে যদিহে পূজাৰ পূৰ্বে হয় তেনেহ'লে নিয়ন্দেহে 30 তাৰিখৰ আগতেই, এই মাহৰ 30 তাৰিখৰ আগতেই তাৰ ফলাফল ঘোষণা কৰাৰ পূৰ্ণ সম্ভাৱনা আছে। গতিকে ফলাফলৰ কোনদিনা ফলাফল ঘোষণা কৰিব পাৰে সেই সম্পৰ্কে আমি ভিডিঅ'টোৰ শেষৰ পিনে আলোচনা কৰিম। এতিয়া আমি মূলতঃ প্ৰথমতে আৰু প্ৰধানকৈ ভিডিঅ'টোৰ জৰিয়তে আলোচনা কৰিব বিচাৰিছোঁ যে এই হৈ যোৱা গ্ৰেড ফ'ৰৰ কাট অফ পৰীক্ষাৰ কাট অফ মাৰ্কছ কিমান হ'ব পাৰে। বিভিন্নজনে আমাক এই সম্পৰ্কে ভিডিঅ' বনাবলৈ অনুৰোধ জনাই আছিলে, গতিকে আমি আমাৰ ওচৰত উপলব্ধ কিছু বিভিন্ন পৰীক্ষাৰ্থীৰ কেণ্ডিডেটৰ মতামত, পৰীক্ষা সম্পৰ্কে তেওঁলোকৰ নিজা মতামতৰ ওপৰত ভিত্তি কৰি কাট অফ মাৰ্ক সম্পৰ্কে, সম্ভাৱ্য কাট অফ মাৰ্ক সম্পৰ্কে এক তালিকা প্ৰস্তুত কৰিছোঁ। এনেকুৱা ধৰণৰ কাট অফ মাৰ্কেই গ্ৰেড ফ'ৰৰ এক্সামৰ ক্ষেত্ৰত হ'ব পাৰে বুলি অনুমান কৰা যায়। এই ক্ষেত্ৰত নিঃসন্দেহে আমি এটা নিশ্চিত এনেধৰণৰ কাট অফ হ'বই বুলি আমি নিশ্চিতি দি ক'ব নোৱাৰোঁ। তথাপি আমি যিমান সংখ্যক প্ৰাৰ্থীৰ লগত কথা পাতিছোঁ তেওঁলোকৰ মতামতৰ পৰা অনুমান কৰিব পাৰি যে কাট অফ মাৰ্ক এইটো লিমিটৰ ভিতৰতেই থকাৰ পূৰ্ণ সম্ভাৱনা আছে। গতিকে আমি আমাৰ আজিৰ এই ভিডিঅ'টোত আলোচনা কৰিম কোনদিনা আপোনালোকৰ ফলাফল ঘোষণা হ'ব পাৰে, কিমান নম্বৰ পালে আপোনালোকক দ্বিতীয় পৰ্যায়লৈ মাতিব পাৰে। গতিকে আপোনালোকৰ কাৰণে ভিডিঅ'টো অতিকে গুৰুত্বপূৰ্ণ। আশা কৰোঁ আপোনালোকে প্ৰথমৰ পৰা শেষলৈকে ভিডিঅ'টো মনোযোগেৰে চাব আৰু লগতে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'বলৈ নাপাহৰিব। এতিয়া আগবাঢ়িছোঁ আমাৰ আজিৰ ভিডিঅ'ৰ মূল বিষয়লৈ। আমি জানো যে আছাম ডিষ্ট্ৰিক্ট ৰিক্ৰুইটমেণ্ট এক্সামৰ যি গ্ৰেড ফ'ৰৰ পৰীক্ষা অনুষ্ঠিত হৈছিলে 21 আগষ্ট তাৰিখে, সেই পৰীক্ষাৰ মুঠ পোষ্টৰ সংখ্যা আছিলে, প্ৰায় 13,300টা। গতিকে এটা হিউজ নাম্বাৰ অফ পোষ্ট আছিলে। গতিকে স্বাভাৱিকতে আশা কৰিব পাৰি যে কাট অফ মাৰ্ক হ্ৰাস পাব। কাট অফ মাৰ্ক হ্ৰাস কিয় পাব? কাৰণ যেতিয়া পোষ্টৰ সংখ্যা বেছি হয় তেতিয়া সাধাৰণতে কাট অফ মাৰ্ক হ্ৰাস পায়। আৰু ইয়াত যিহেতু দুগুণ প্ৰাৰ্থী মাতিব, অৰ্থাৎ 13,300টা পোষ্ট যদি থাকে তেনেহ'লে 26,600গৰাকী প্ৰাৰ্থীক তৃতীয় পৰ্যায়লৈ মাতিব। গতিকে অনুমান কৰা যায় যে ইমান বেছি সংখ্যক প্ৰাৰ্থী যিহেতু মাতিব তাত কাট অফ মাৰ্ক স্বাভাৱিকতে কম হ'ব। অন্য এটা কাৰণ আছে যাৰ কাৰণে আমি কাট অফ মাৰ্ক কম হ'ব বুলি ভাবোঁ, সেয়া হ'ল পৰীক্ষাৰ যিটো গ্ৰেড ফ'ৰৰ পৰীক্ষা হিচাপে কুৱেশ্যনখিনিত অহা কুৱেশ্যনখিনিৰ ডিফিকাল্টি লেভেল। আমি যদি চাওঁ কুৱেশ্যনবিলাক কেনেকুৱা পৰ্যায়ৰ আছিল, আমি যিমান প্ৰাৰ্থীৰ লগত কথা পাতিছোঁ, যিমান প্ৰাৰ্থীয়ে বিভিন্ন আমাক জনাইছে বা অন্যান্য ইউটিউব চেনেলসমূহতো কমেণ্ট কৰিছে, বিভিন্ন ধৰণৰ মত পোষণ কৰিছে, তাৰ পৰা অনুমান কৰি ল'ব পাৰি যে পৰীক্ষাৰ কুৱেশ্যন পেপাৰখিনি সৰহ সংখ্যক প্ৰাৰ্থীয়ে সহজ পোৱা নাই। ভালেখিনি তেওঁলোকে প্ৰশ্নখিনি টান পাইছে, বেছিভাগ প্ৰাৰ্থীয়ে টান পাইছে। বিশেষকৈ যিবিলাক প্ৰাৰ্থীয়ে কণ্টিনিউ এটা প্ৰিপাৰেশ্যন চলাই থকা নাছিলে সেইখিনি প্ৰাৰ্থীয়ে পৰীক্ষাৰ কুৱেশ্যন পেপাৰখিনিতো যথেষ্ট টান পাইছে। গতিকে পৰীক্ষাৰ এপ্লিকেণ্টৰ সংখ্যা অধিক হ'লেও পৰীক্ষাত এটা মানে অতি ভাল স্ক'ৰ, মানে আউট অফ 135 মোৰ দেন 100 স্ক'ৰ কৰিব পৰা কেণ্ডিডেট নিঃসন্দেহে কম হ'ব। অন্য এটা কাৰণ যাৰ কাৰণে পৰীক্ষাৰ কাট অফ মাৰ্ক কম হ'ব বুলি আমি আশা কৰিব পাৰোঁ, সেয়া হৈছে যে টাইম ৱাজ ভেৰি লেছ এজ কম্পেয়াৰ টু দ্য নাম্বাৰ অফ কুৱেশ্যনছ। সময় আছিলে 2 ঘণ্টা, কুৱেশ্যন আছিলে 135টা, অৰ্থাৎ এটা কুৱেশ্যনৰ এগেইনষ্টত এগৰাকী প্ৰাৰ্থীৰ হাতত 1 মিনিটকৈও সময় নাছিলে। তাত মেথছ ৰিজনিং আছিলে, ইংলিছ আছিলে, জি কে আছিলে। গতিকে ইমানসমূহ বিষয় ইংলিছ জি কেটো বাদ দিলোঁ, মেথছ ৰিজনিঙৰ কেনেকৈ যদি আমি চাবলৈ যাওঁ, এইবিলাক মানে কম সময়ৰ ভিতৰত 120 মিনিটৰ ভিতৰত 135টা কুৱেশ্যন ছল্ভ কৰাটো ইমান সহজ কথা নহয়। আৰু সেইকাৰণে আমি যিমানখিনি প্ৰাৰ্থীৰ লগত কথা পাতিছোঁ বেছিভাগ প্ৰাৰ্থীয়ে কুৱেশ্যন পেপাৰখন সম্পূৰ্ণ কৰিব পৰা নাই। মেক্সিমামেই বহুসংখ্যক কুৱেশ্যন, 10-15টা কুৱেশ্যন তাত চেক কৰিব পৰা নাই, মেলি চাবলৈ সময় নাপালে। গতিকে তেওঁলোকে যদিহে 120টা কুৱেশ্যনৰ এটেম্প কৰে তেনেহ'লে আমি ক'ব পাৰোঁ যে নিঃসন্দেহে তেওঁলোকে 120টা এটেম্প কৰিলে 120টাই নাপাব, গতিকে 120 নম্বৰেই নাপাব, 120টাই কাৰেক্ট নহ'ব। গতিকে অৱশ্যে এই ক্ষেত্ৰত তেওঁলোকৰ এটা এডভান্টেজ আছে যিহেতু ইয়াত নিগেটিভ মাৰ্কিং নাই, গতিকে যিমানটো প্ৰশ্নৰ উত্তৰ শুদ্ধ হ'ব সিমানখিনি নম্বৰ তেওঁলোকে পাব। কিন্তু তথাপি 120টা এটেম্প কৰিলে অতি কমেও কিছু প্ৰশ্নৰ উত্তৰটো ভুল হ'বই, কিছু প্ৰশ্নত সময়ৰ লেপছৰ কাৰণে, সময়ৰ দৌৰা দৌৰিত কৰাৰ কাৰণে
ভুল হ'ব পাৰে, চিলি মিষ্টেক হ'ব পাৰে, বহুত কথা। এক্সাম হলৰ এটা পৰিৱেশ আৰু পৰীক্ষা হলৰ বাহিৰত আহি কুৱেশ্যন পেপাৰ এখন এনালাইচিছ কৰা আৰু এক্সাম হলৰ ভিতৰত পৰীক্ষা আণ্ডাৰ প্ৰেছাৰ উইদিন ষ্টিপুলেটেড টাইম পিৰিয়ড এখন পেপাৰ ছল্ভ কৰা ডিফাৰেণ্ট কথা। গতিকে নিঃসন্দেহে আজি এনালাইচিছ কৰিলে, কুৱেশ্যন পেপাৰবিলাক ৰিকল কৰিলে, কুৱেশ্যনবিলাক ৰিকল কৰিলে সহজ যেন লাগিলেও পৰীক্ষা হলৰ ভিতৰতে সেই প্ৰশ্নখিনি অধিক টান যেন লগা হৈ পৰে। সময়ৰ নিৰ্দিষ্ট সময়ৰ ভিতৰত সেইখিনি সমাধান কৰা কঠিন হৈ পৰে। গতিকে অনুমান কৰি ল'ব পাৰি যে মেক্সিমাম কেণ্ডিডেটে বিল' 135ৰ ভিতৰত বিল' 100 স্ক'ৰ কৰিব পাৰিব, বিল' 100 স্ক'ৰ কৰিব পাৰিব। অতি ভালখিনিৰ কথা নকওঁ, যিখনে অতিকৈ ভাল হ'ব পৰীক্ষা সেইখিনিৰ কথা নকওঁ, কিন্তু মষ্ট অফ দ্য কেণ্ডিডেট, ব্যতিক্ৰম নিহনে তাত থাকিব, কিন্তু মষ্ট অফ দ্য কেণ্ডিডেটে বিল' 100 স্ক'ৰ কৰিব বুলি, মানে পৰীক্ষাৰ যিখিনি আমাৰ যিখিনি প্ৰাৰ্থীৰ লগত কথা পাতিছোঁ তেওঁলোকৰ নিজা অভিজ্ঞতাৰ এনালাইচিছৰ পৰা আমি অনুমান কৰিব পাৰোঁ। গতিকে এই আটাইবোৰ কথা মিলিয়েই আমি আমাৰ এই যিটো কাট অফ মাৰ্কৰ যি এনালাইচিছ আজি আমি কৰিছোঁ, কাট অফ মাৰ্কৰ এনালাইচিছ আমি ইয়াতে সামগ্ৰিকভাৱে কৰিছোঁ, যিটো কেটেগৰি ৱাইজ কৰিছোঁ। ইয়াত আমি কোনো ধৰণে মানে মেল বা ফিমেল হিচাপে ভাগ কৰা নাই। আমি এইটো ৰেঞ্জৰ ভিতৰতে অভাৰঅল কাট অফ আহিব বুলি প্ৰাৰ্থীসকলৰ মতামতৰ ভিত্তিত মানে এইটো সম্ভাৱ্য কাট অফ মাৰ্ক হ'ব বুলি অনুমান কৰিছোঁ। গতিকে এইখন এই হিচাপত চাবলৈ গ'লে আমাৰ প্ৰেডিকশ্যন অনুসৰি জেনেৰেল বা অ'পেন কেটেগৰীৰ কাৰণে কাট অফ হ'ব পাৰে 94-98 মাৰ্কছৰ ভিতৰত। OBC OBCৰ কাৰণে কাট অফ মাৰ্কছ হ'ব পাৰে 98-93 ভিতৰত। SCৰ কাৰণে হ'ব পাৰে 84-88 ভিতৰত। ST প্লেইনৰ কাৰণে 76-78 ভিতৰত। ST হিলছৰ কাৰণে 70-73 ভিতৰত। আৰু EWSৰ কাৰণে 82-87 মাৰ্কছৰ ভিতৰত। অৱশ্যে এইখিনি এটা প্ৰেডিকশ্যন, আমি যিখিনি প্ৰাৰ্থীৰ লগত কথা পাতিছোঁ তেওঁলোকৰ নিজা মতামতৰ ভিত্তিত, তেওঁলোকৰ পৰীক্ষা সম্পৰ্কীয় অনুমানৰ পৰীক্ষা সম্পৰ্কীয় অভিজ্ঞতাৰ ভিত্তিতেই এই মাৰ্কখিনি প্ৰস্তুত কৰা হৈছে। ইয়াৰ ব্যতিক্ৰম হ'ব, কম বেছি নিঃসন্দেহেই হ'ব। গতিকে এই তালিকাখনৰ ভিতৰতেই থাকিব বুলি আপোনালোকে নিঃসন্দেহে নিশ্চিত হ'ব নোৱাৰে। তথাপি আমি এটা প্ৰেডিকশ্যন কৰিছোঁ, অনুমান কৰিছোঁ, কাট অফ মাৰ্ক এনেকুৱাই হ'ব লাগে। আৰু এইখিনিতে কৈ থওঁ যে এই যি কাট অফ মাৰ্ক সম্পৰ্কীয় এনালাইচিছ, এয়া আমি যিটো গ্ৰেড ফ'ৰ HS LC লেভেলৰ কাৰণে যিখন পৰীক্ষা হৈছিলে সেই পেপাৰখনৰ কাৰণে কৰিছোঁ। ক্লাছ 8 লেভেলৰ এনালাইচিছটো আমি পৰৱৰ্তী সময়ত আগবঢ়াম। গতিকে বন্ধু বান্ধৱীসকল, আৰু এইখিনিতে অন্য এটা কথা যে পৰীক্ষাৰ ফলাফল কেতিয়া ঘোষণা কৰা হ'ব, বিভিন্নজনে এই সম্পৰ্কে আমি কিবা তথ্য বা বাতৰি পাইছোঁ নেকি সুধি আছে। তো আপোনালোকক জনাই থওঁ যে সেই সম্পৰ্কীয় কোনো বিশেষ নটিফিকেশ্যন আমাৰ হাতত নাই, আৰু যিহেতু অফিচিয়েল নটিফিকেশ্যন নহালৈকে কোনো কথাই এই সম্পৰ্কে কোৱা সম্ভৱ নহয়। তথাপি বিভিন্ন মাধ্যমত চলি প্ৰচাৰিত খবৰ অনুসৰি পূজাৰ পূৰ্বে গ্ৰেড 4ৰ ফলাফল আৰু পূজাৰ পিছত গ্ৰেড 3 এক্সামৰ ফলাফলসমূহ ঘোষণা কৰাৰ কথা আছে। গতিকে পূজাৰ পূৰ্বে যদি হয় তেনেহ'লে আমি ধৰি ল'ব পাৰোঁ যে 30 অক্টোবৰৰ এই মাহৰ 30 তাৰিখৰ ভিতৰত আপোনালোকে হাতত হয়তো ফলাফল আহি পৰাৰ পূৰ্ণ সম্ভাৱনা আছে। গতিকে আজি এই ভিডিঅ' প্ৰস্তুত কৰি থকা সময়ত আজি 26 তাৰিখ, গতিকে আৰু মাত্ৰ 4 দিনৰ ভিতৰতেই হয়তো ফলাফল আপোনালোকে লাভ কৰিব পাৰে। গতিকে বন্ধু বান্ধৱীসকল, আশা কৰোঁ আমাৰ এই ভিডিঅ'টোৰ পৰা আপোনালোক উপকৃত হ'ব। আপোনালোকে কাট অফ মাৰ্ক সম্পৰ্কে, এটা সম্ভাৱ্য কাট অফ সম্পৰ্কে আভাস পাব পাৰিব। আপোনালোকে আমাৰ চেনেলটো চাই থাকিব আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি থ'বলৈ নাপাহৰিব। ধন্যবাদ।